সমষ্টিবাসীক আকৰ্ষণৰ এয়া হৈছে বদৰুদ্দিন আজমলৰ অন্যতম অস্ত্ৰ। পানী জৰাফুকা কৰি যেন সাংসদগৰাকীয়ে শেষ কৰি দিব সমষ্টিবাসীৰ সকলো সমস্যা। কিন্তু এয়া কি? এয়া ৰাজস্থানৰ কোনো অঞ্চল বুলি ভুল নুবুজিব। পানী জৰাফুকাই যাৰ অন্যতম হাতিয়াৰ, সেইগৰাকী সাংসদ বদৰুদ্দিন আজমলৰ সমষ্টিৰ এই দৃশ্য। হয়, এয়া ধুবুৰী লোকসভা সমষ্টিৰ দৃশ্য। অসম মেঘালয় সীমান্তত মানকাছৰৰ পাৰ্শ্বৱৰ্তী তেলাধালা গাঁৱত এনেদৰেই পানী বিচাৰি হাবাথুৰি খাইছে ৰাইজে। এটোপাল খোৱা পানীৰ বাবে পাহাৰ বগাই যাবলগীয়া হৈছে ডেৰ দুই কিলোমিটাৰ বাট। এটা কলহত পানী মানে মূল্য প্ৰায় 10 টকা ইয়াত, কাৰণ 3-4 কিলোমিটাৰ খোজকাঢ়ি আহি আধা ঘণ্টা খোজকাঢ়ি অহাৰ পিছতহে একলৈ পানী পোৱা যায়। হওঁতে তেলঢালা গাঁৱত পানী যোগানৰ আঁচনি এটা আছিল, কিন্তু তত্বাৱধানৰ অভাৱত দীৰ্ঘদিনে বিকল হৈ আছে আঁচনিখন। পানী জৰাফুকাত ব্যস্ত থকা বাবে সাংসদ বদৰুদ্দিন চাহাবেও চকু দিবলৈ সময় নোপোৱাৰ বাবেই এই দশা ৰাইজৰ। বদৰুদ্দিন আজমল শ্বেট ইয়াত অহাই নাই, MLA মিনিষ্টাৰ MP কোনো নাহে। ভোটৰ সময়ত সিহঁত আহে, কুলিপাখীৰ নিচিনা আহি ভোটখিনি লৈ সিহঁতে ৰাজধানীত চলি যায়। তাৰপিছত মানে গাঁৱৰ মানুহে কি খায়, কিভাৱে চলি আছে, সিহঁতে কোনো খবৰ নলয়। ৰাইজৰ এনে অৱস্থায়ো গা লৰাব পৰা নাই আজমল চাহাবৰ। সাংসদৰ অমনোযোগিতাৰ বিপৰীতে দুৰ্দশাগ্ৰস্ত ৰাইজলৈ অনুকম্পা হৈছে গাঁওখনৰ গাতে লাগি থকা CRPF শিবিৰৰ। পিয়াহৰ পানীটুপি যোগান ধৰি অৰ্ধসামৰিক বাহিনীটোৱে সকাহ দিয়াৰ চেষ্টা কৰিছে তেলাধালা গাঁৱৰ ৰাইজক। আৰু হম ইয়াহাঁ কা পাব্লিক ইয়াহি দেখ ৰহে হে কি ইয়াহাঁ পৰ জো হে ইনকো পানী কা সাধন নহীঁ হে, ইছলিয়ে হম চাহতে হে কি ইনকো পিনে কে লিয়ে কম সে কম হম পানী দে সকোঁ। এয়াই হৈছে এক সমস্যা, যি জ্বলন্ত সমস্যাই অঞ্চলবাসী ৰাইজক জ্বলাকোলা খুৱাইছে দীৰ্ঘদিনৰ পৰা। কোনো এজন জনপ্ৰতিনিধি বা চৰকাৰী বিষয়াই আজিলৈকে পানীৰ সমস্যা সমাধানৰ কাৰণে যিকোনো ব্যৱস্থা ল'ব লাগিছিল আজিলৈকে সেই ব্যৱস্থা গ্ৰহণ নকৰিলে। এই ৰিপৰ্ট কাৰ্ডেৰেই পুনৰ ধুবুৰী সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু হৈছে AIDF দলৰ মুৰব্বী মৌলানা বদৰুদ্দিন আজমল। কিন্তু কেৱল পানী জৰাফুকা কৰিয়েই সমষ্টিবাসীৰ সকলো সমস্যা সমাধানৰ চেষ্টা কৰা আজমলক এইবাৰ ভোটেৰে বধিবলৈ সাজু হৈছে ধুবুৰীৰ বহু দুৰ্দশাগ্ৰস্ত ৰাইজ। কেমেৰাত ৰাজা শৰ্মাৰ সৈতে ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তী, News18, অসম, নৰ্থ ইষ্ট।